ইতিমধ্যে চাইছোঁ দুই বছৰত হ'ব পাৰে তিনিবাৰ তিনিবাৰ কয় টেক হ'ল এতিয়া টেকটো এটা আমাৰ অনুমান আছে এটা বিজনেছ আৰম্ভ হৈছে কোনোবাই টেক কৰাইছে আৰু সেই খোলাৰ নামতো টেক কৰাৰ নামতো পইচা খৰচ কৰিছে আকৌ খোলাৰ নামতো এটা পইচা খৰচ কৰে গতিকে এই আঁৰৰ মানুহজন ক'ত তাক বিচাৰি উলিয়াব লাগে বিভাগীয়ভাৱে বিচাৰি উলিয়াব লাগে লগতে ৰাইজেও ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব লাগে যে কোনে এই কামবিলাক কৰে যাৰ কাৰণে সাধাৰণ ৰাইজৰ অসুবিধাত পৰে হয় সাধাৰণ ৰাইজৰ অসুবিধা টেকটো কৰাৰ পিছত আমাৰ সাধাৰণ ৰাইজে হিতাধিকাৰীৰ বহুত কষ্ট হয় গতিকে টেকটোৰ বিৰুদ্ধে ৰাইজে প্ৰতিবাদ কৰিব লাগে কোনোবাই সমিতিৰ যি দুৰ্নীতিৰ অভিযোগ আজি বিভাগীয় কৰ্তৃপক্ষই আহিছে গোটেই কথাখিনিক লৈ আপুনি কি ক'ব হয় ইতিমধ্যে দুৰ্নীতিৰ অভিযোগ আমি শুনা পাই আছোঁ গতিকে হঠাৎ 4 জুলাইত চাপ্লাই ইন্সপেক্টৰ আহি সময়ৰ পৰা সকলোখিনি বস্তু নথি পাতি চিজ কৰি লৈ গৈছিল ইয়াৰ মাজত আমি কোনো ধৰণৰ মানে কোনো সঁহাৰি পোৱা নাছিলোঁ আমি যদিও কণ্টেক্ট কৰিছিলোঁ কোনো ধৰণৰ সঁহাৰি দিয়া নাছিল আজি হঠাৎ আজি আকৌ আহিছে আজি শুনা পালে যে বাগপৰা সভাৰ লগত আমাৰ বাগপৰা সভাটো টেক হৈ গৈছে ইয়াৰ কাৰণ সোধাত এটা ডিটেইলছ আছিল আৰু চাপ্লাই ইন্সপেক্টৰ আছিল দুটা কাৰণ কৈছে এটা কাৰণ হ'ল ষ্টক মিলা নাছিল সাতশ কুইণ্টলৰ নিচিনা চাউল ষ্টক মিলা নাই আৰু প্ৰথম কাৰণটো দেখাইছিল জুনৰ এটা টিপ 836 কুইণ্টল চাউল উঠাইছিল আৰু বাকী চাউলখিনি উঠাব পৰা নাছিল হয়তো তাৰ কাৰণে টেকটো কৰিছে বুলি শুনা পালোঁ এতিয়া আমাৰ কথা হ'ল কি এতিয়া আমি ৰাইজৰ তৰফৰ পৰা আমি এটা কথা দাবী জনাইছোঁ যে আমি যিহেতু বানপানীৰ পিছত ৰাইজে জুৰুলা অৱস্থাত আছোঁ গতিকে 3 কিস্তি হ'ল আমি চাউল পোৱা নাই প্ৰথম অৱস্থাত জুনৰ এটা টিপ আমি পোৱা নাই যিটো হয়তো এক্সটেনশ্যন একবাৰ দিছিল তাৰপিছতে উঠাব পৰা নাই এতিয়া সেই চাউলখিনি সম্পূৰ্ণ অনিশ্চয়তাৰ মাজত আছে এতিয়া পামনে নাই আজি চাপ্লাই ইন্সপেক্টৰৰ মুখৰ পৰা শুনা পাইছোঁ পামনে নাই তাৰ কোনো নিশ্চয়তা নাই গতিকে সেইটোলৈ আমি শংকিত হৈছোঁ কাৰ ভুলৰ কাৰণে এই চাউলটো আমি পোৱা নাই এইটো এটা উচিত তদন্ত কৰি ইয়াৰ দোষীক উচিত ব্যৱস্থা দিব লাগে লগতে জুলাইৰ দুটা টিপ চাউল যোৱা 4 তাৰিখৰ আগতে উঠাইছিল কিন্তু আজিলৈ বিতৰণ দিয়া নাই টেক হৈছে এটি বেলেগ কথা কিন্তু চাউল ষ্টক কৰি একমাহৰ বেছি ষ্টক কৰি ৰাখিছে কোনো ধৰণৰ অফিচিয়েলি সিহঁতে ষ্টক কৰি ৰাখিছে কিন্তু কোনো ধৰণৰ বিতৰণ দিয়া নাই সেইকাৰণে আমি দাবী জনাইছোঁ অতি সোনকালে যিয়ে দোষী তাক শাস্তি দি চাউলখিনি হিতাধিকাৰীক পোৱাকৈ বিতৰণ দিব লাগে যে আমাৰ যিজন চাপ্লাই ইন্সপেক্টৰ আজিলৈকে বাগমাৰা চৰ এতিয়ালৈকে উপস্থিত হোৱা নাই আজি কাৰ দোষত চোচাইটোতো টেক হৈ গ'ল চাওক আজি ইমান খাম খেলি ইমান কমপ্লেইন কৰিছে আজি মুখ্যমন্ত্ৰী ভিজিলেঞ্চ আজি বাগমাৰা চৰত আহিবলৈ বাধ্য হৈছে কিয় হৈছে চাওক আজি চাপ্লাই ইন্সপেক্টৰে কি কৰিল আজিলৈকে আমাৰ এই এইটো অনুষ্ঠান প্ৰত্যেক মাহত আহিব লাগে নিয়ম এটা নিয়ম আছে চোচাইটি যিটো বাইলা অনুযায়ী তেওঁলোকে ফ'ল' কৰিব লাগে অফিচত বহি থাকিলে ফ'ল' কৰিলে নহ'ব নহয় এইটো এই অনুষ্ঠানত তে আমি এইকাৰণে কৈছোঁ কথাটো আপুনি আমাৰ কালাম তেখেতৰ বাপেকৰ লগত চলা মানুহ আমি কথাটো ঠিকেই কৈছে